নমস্কাৰ, টাইমেটৰ দৰ্শকসকললৈ এই মুহূৰ্তত লৈ আহিছোঁ এটা ব্ৰেকিং নিউজ। উজনিত সক্ৰিয় হৈছে আলফা। এবাৰ ছ'চিয়েল মিডিয়াৰ ব্যৱহাৰ কৰি আলফাত যোগদানৰ এক কৌশল ৰচিছে আলফাই। আলফাৰ এগৰাকী লিংকমেন ধৰা পৰাৰ পাছতে এই সমগ্ৰ তথ্য পোহৰলৈ আহিছে। উজনিত সক্ৰিয় হৈছে নেকি আলফাই প্ৰশ্ন উত্থাপন হৈছে। ছ'চিয়েল মিডিয়াৰ জৰিয়তে আলফাত নামভৰ্তিৰ কৌশল চলাইছে আলফাই আৰু আলফাৰ এজন লিংকমেন গ্ৰেপ্তাৰ কৰাৰ পাছতেই সমগ্ৰ তথ্য পোহৰলৈ আহিছে। ন ন তথ্য ফাদিল হৈছে আৰু গোলাঘাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা আলফাৰ লিংকমেনে দিলে বিস্ফোৰক তথ্য। গ্ৰেপ্তাৰ হোৱা চিৰঞ্জীৱ দুৱৰাই ছ'চিয়েল মিডিয়াত আলফাত নামভৰ্তিৰ বাবে প্ৰচাৰ চলাইছিল বুলিও অভিযোগ উত্থাপন হৈছে আৰু আৰক্ষীৰ মাৰাথন জেৰাত এতিয়া মুখ খুলিছে চিৰঞ্জীৱ দুৱৰা নামৰ আলফাৰ লিংকমেনজনে। 26 জানুৱাৰীত গোলাঘাটৰ ৰঙাজানত আলফাৰ পতাকা উৰোৱা কাৰ্যটো জড়িত আছিল বুলি তথ্য ওলাই পৰিছে আৰু চিৰঞ্জীৱৰ লগত আন কোন কোন জড়িত আছে সেই সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে অব্যাহত ৰাখিছে অনুসন্ধান প্ৰক্ৰিয়া। উজনিত সক্ৰিয় হৈছে আলফা আৰু ছ'চিয়েল মিডিয়াৰ জৰিয়তে আলফাত নামভৰ্তিৰ কৌশল চলাইছে আলফাই। আলফাৰ এজন লিংকমেন গ্ৰেপ্তাৰ কৰাৰ পাছতেই ন ন তথ্য পোহৰলৈ আহিছে। গ্ৰেপ্তাৰ কৰা লিংকমেনজনৰ নাম চিৰঞ্জীৱ দুৱৰা বুলি জানিব পৰা গৈছে আৰু 26 জানুৱাৰীত গোলাঘাটৰ ৰঙাজানত আলফাৰ পতাকা উৰোৱা কাৰ্যটো এই চিৰঞ্জীৱ দুৱৰা জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে, তথ্য ওলাই পৰিছে। আমি যোৱা বছৰৰ পৰা ল'ৰা এজনক আমি মনিটৰ কৰি আছিলোঁ, চিৰঞ্জীৱ দুৱৰা তেওঁৰ নাম, হাবিগাঁও। তেওঁ আলফাৰ হৈ ফেচবুকত থ্ৰুদি কিছুমান ল'ৰা ছোৱালীক আলফাত জইন কৰিবৰ কাৰণে তেওঁ কথা বতৰা তেনেকৈ হৈ আছিলে ইনবক্স মেছেজৰ যোগেদি, আৰু কেতিয়াবা আহি আলফাৰ ফ্লেগটো সময়মতে মানে লগাব বিচাৰে বা মানুহক এংগেজ কৰে। সেইখিনি কথা আমি মনিটৰ কৰি আছিলোঁ 4-5 মাহৰ পৰা। কৰাৰ পিছত আমি এই 15 আগষ্টৰ সময়ত তেনেকৈ ল'ৰা এজন ধৰিলোঁ, চিৰঞ্জীৱ দুৱৰা, আৰু তেওঁৰ যিখিনি হোৱাটছআপ একাউণ্ট আৰু ফেচবুক, তাত আমি যথেষ্ট প্ৰমাণ পাইছোঁ তেনেকুৱা ধৰণৰ লিংকমেন হিচাপে তেওঁ কাম কৰি আছিলে আৰু আলফাৰ লগত যোগাযোগ কৰাই আছিলে বেলেগৰ লগত। আৰু এতিয়া তেনেকুৱা নাই, আমি যিখিনি কৰিলোঁ আমি ফাৰ্দাৰ ইনভেষ্টিগেট কৰি আছোঁ আৰু আমাৰ গোলাঘাটত তেনেকুৱা এতিয়া থাকিব নালাগে। যোৱা বছৰ পঠাইছিলে ধুবুৰী বেলেগ ডিষ্ট্ৰিক্টৰ, সেইখিনিকো আমি এতিয়া চাৰেণ্ডাৰ কৰিলে তেওঁসকলে, তেওঁলোককো আমি সোধা পোছা কৰিছিলোঁ। এই গাঁৱৰ ভিতৰতে থাকে, তেওঁৰ এটা ৰেচনৰ দোকান আছে চলাই দেউতাকৰ লগতে বহে আৰু লগতে এইবিলাক কাম কৰি আছিল। এতিয়ালৈকে তেনেকুৱা পোৱা নাই, কিন্তু বাকী তেওঁৰ যিখিনি ফেচবুক একাউণ্টত মেছেজ আছিলে সেইখিনি আছিলে, আমি সেইটোৰ ভিত্তিত আমি এৰেষ্ট কৰিছোঁ।